এইদিন মানৰ আগলৈকে ইয়াত এখন খেতি পথাৰ আছিল, আছিল কৃষকৰ বহু সপোন। কিন্তু প্ৰলয়ংকৰী বানে যেন শেষ কৰি পেলালে সকলোবোৰ। খেতি পথাৰৰ কোনো চিন নাই, আছে মাথো বোকা আৰু বোকা। এয়া গহপুৰৰ মহেন্দ্ৰপুৰ পশ্চিম কোঠাই চুকৰ দৃশ্য। ব্ৰহ্মজান নৈ বাঢ়নী পানীয়ে নষ্ট কৰি গ'ল বহু বিঘা কৃষিভূমি। খালি ধানৰ ওপৰত নিৰ্ভৰ কৰা কৃষকসকলৰ এতিয়া দুখে কোলাই পাচিয়ে নধৰা হৈছে। বালি আঁতৰাই খেতি কৰাটো এতিয়া কৃষকৰ বাবে হৈ পৰিছে দুৰ্বিষহ। চাওক, মানে এতিয়া কি বুলি ক'ম, এই যিডৰা মাটিত এতিয়া থিয় হৈ আছোঁ, এইডৰা মাটি আমাৰ মাটি আছিলে। ব্ৰহ্মজান নদীৰ মাথাৰি ভাগি এতিয়া গোটেই মাটিডৰা পোত খালে, বালিত পোত খালে। আমাৰ গোটেই সপোনবোৰ বালিত পোত খাই গ'ল। এতিয়া এই মাটিডৰাক লৈ আমি কেইটামান ধান পাইছিলোঁ, ইয়াৰে কেইটামান ধান আমি বেচি পেলাই আমি ল'ৰা ছোৱালী পঢ়ুৱাইছিলোঁ, ইয়াৰে কেইটামান ধান বেচি মা দেউতাৰ চিকিৎসা কৰিছিলোঁ। এতিয়া আমাৰ গোটেই সপোনবোৰ এতিয়া এই বালিৰ তলত, ইয়াৰ ক্ষতিপূৰণ আমি ক'ত পাম, এতিয়া আমাক কোনে দিব ইয়াৰ? কিন্তু অনাগত সময়ত কৃষকসকলে কেনেদৰে উপাৰ্জনমুখী হ'ব তাক লৈ চিন্তিত হৈ পৰিছে। কৃষি বিভাগে কঠীয়া দিম বুলি কৃষকক মাতি নিছিল যদিও দুৰ্ব্যৱহাৰ কৰাৰো অভিযোগ উত্থাপন হৈছে। মাটিৰ খাজানা দিয়াৰ পাছতো ৰাইজক ভাল ব্যৱহাৰ নকৰাত ক্ষুব্ধ হৈ পৰিছে গহপুৰৰ কৃষক। আজি কেইদিনমানৰ আগত আমাৰ দেউতাক মাতি গৈছিলে এগ্ৰিকালচাৰ অফিচাৰলৈ কঠীয়া দিম বুলি। তাৰপৰা মই দেউতাক লৈ গ'লোঁ এগ্ৰিকালচাৰ অফিচাৰলৈ। অফিচত গৈ দেখিলোঁ অফিচততো এনেকুৱা অভদ্ৰ কিছুমান মানুহ বহি আছে। চাওক, মই দিয়া ৰাজহ, মই যিখিনি ৰাজহ দিওঁ, মই গাড়ী চলাওঁ, মই এই মাটিৰ খাজানা দিওঁ, ইয়াৰ ৰাজহৰ পইচাই সেই মানুহখিনিৰ চৌকা জ্বলে, নহয়নে? হয়নে নহয়? আমি যিখিনি ৰাজহ দিওঁ সেই ৰাজহৰ পইচাই সেই মানুহখিনি দৰমহা পায়, দৰমহা পাই সিহঁতে এখন চকীত বহি সিহঁতে জনসাধাৰণক এটা ভাল ব্যৱহাৰ কৰিব নাজানে। মোৰ দেউতাক যি ব্যৱহাৰ অভদ্ৰ আচৰণ কৰিলে এজন মানে অফিচাৰে, মই সেই বিষয়টো লৈ মই লাজত মই তাৰ পৰা গুচি আহিলোঁ। পিছত কিন্তু মোক আকৌ ফোন কৰিছিলে আপুনি কঠীয়া লৈ যাওক, মই কিন্তু তালৈ আকৌ নগ'লোঁ আৰু। এতিয়া উপায়ন্তৰ হৈ পৰিছে অঞ্চলটোৰ কৃষকসকল। কি কৰিব কি নকৰিব তাক লৈ ৱাদিহ পোৱা নাই কৃষকসকলে। গহপুৰৰ পৰা সমীৰণ বৰা, NB নিউজ। কেইদিনমানৰ আগলৈকে ইয়াত এখন খেতি পথাৰ আছিল, আছিল কৃষকৰ বহু সপোন। কিন্তু প্ৰলয়ংকৰী বানে যেন শেষ কৰি পেলালে সকলোবোৰ। খেতি পথাৰৰ কোনো চিন নাই, আছে মাথো বোকা আৰু বোকা। এয়া গহপুৰৰ মহেন্দ্ৰপুৰ পশ্চিম কোঠাই চুকৰ দৃশ্য। ব্ৰহ্মজান নৈ বাঢ়নী পানীয়ে নষ্ট কৰি গ'ল বহু বিঘা কৃষিভূমি। খালি ধানৰ ওপৰত নিৰ্ভৰ কৰা কৃষকসকলৰ এতিয়া দুখে কোলাই পাচিয়ে নধৰা হৈছে। বালি আঁতৰাই খেতি কৰাটো এতিয়া কৃষকৰ বাবে হৈ পৰিছে দুৰ্বিষহ। চাওক, মানে এতিয়া কি বুলি ক'ম, এই যিডৰা মাটিত এতিয়া থিয় হৈ আছোঁ, এইডৰা মাটি আমাৰ মাটি আছিলে। ব্ৰহ্মজান নদীৰ মাথাৰি ভাগি এতিয়া গোটেই মাটিডৰা পোত খালে, বালিত পোত খালে। আমাৰ গোটেই সপোনবোৰ বালিত পোত খাই গ'ল। এতিয়া এই মাটিডৰাক লৈ আমি কেইটামান ধান পাইছিলোঁ, ইয়াৰে কেইটামান ধান আমি বেচি পেলাই আমি ল'ৰা ছোৱালী পঢ়ুৱাইছিলোঁ, ইয়াৰে কেইটামান ধান বেচি মা দেউতাৰ চিকিৎসা কৰিছিলোঁ। এতিয়া আমাৰ গোটেই সপোনবোৰ এতিয়া এই বালিৰ তলত, ইয়াৰ ক্ষতিপূৰণ আমি ক'ত পাম, এতিয়া আমাক কোনে দিব ইয়াৰ? কিন্তু অনাগত সময়ত কৃষকসকলে কেনেদৰে উপাৰ্জনমুখী হ'ব তাক লৈ চিন্তিত হৈ পৰিছে। কৃষি বিভাগে কঠীয়া দিম বুলি কৃষকক মাতি নিছিল যদিও দুৰ্ব্যৱহাৰ কৰাৰো অভিযোগ উত্থাপন হৈছে। মাটিৰ খাজানা দিয়াৰ পাছতো ৰাইজক ভাল ব্যৱহাৰ নকৰাত ক্ষুব্ধ হৈ পৰিছে গহপুৰৰ কৃষক। আজি কেইদিনমানৰ আগত আমাৰ দেউতাক মাতি গৈছিলে এগ্ৰিকালচাৰ অফিচাৰলৈ কঠীয়া দিম বুলি। তাৰপৰা মই দেউতাক লৈ গ'লোঁ এগ্ৰিকালচাৰ অফিচাৰলৈ। অফিচত গৈ দেখিলোঁ অফিচততো এনেকুৱা অভদ্ৰ কিছুমান মানুহ বহি আছে। চাওক, মই দিয়া ৰাজহ, মই যিখিনি ৰাজহ দিওঁ, মই গাড়ী চলাওঁ, মই এই মাটিৰ খাজানা দিওঁ, ইয়াৰ ৰাজহৰ পইচাই সেই মানুহখিনিৰ চৌকা জ্বলে, নহয়নে? হয়নে নহয়? আমি যিখিনি ৰাজহ দিওঁ সেই ৰাজহৰ পইচাই সেই মানুহখিনি দৰমহা পায়, দৰমহা পাই সিহঁতে এখন চকীত বহি সিহঁতে জনসাধাৰণক এটা ভাল ব্যৱহাৰ কৰিব নাজানে। মোৰ দেউতাক যি ব্যৱহাৰ অভদ্ৰ আচৰণ কৰিলে এজন মানে অফিচাৰে, মই সেই বিষয়টো লৈ মই লাজত মই তাৰ পৰা গুচি আহিলোঁ। পিছত কিন্তু মোক আকৌ ফোন কৰিছিলে আপুনি কঠীয়া লৈ যাওক, মই কিন্তু তালৈ আকৌ নগ'লোঁ আৰু। এতিয়া উপায়ন্তৰ হৈ পৰিছে অঞ্চলটোৰ কৃষকসকল। কি কৰিব কি নকৰিব তাক লৈ ৱাদিহ পোৱা নাই কৃষকসকলে। গহপুৰৰ পৰা সমীৰণ বৰা, NB নিউজ।
এন বি নিউজ, সহজ সরল ভাষাত নবভারতর কথা।